নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। শোকাবহ ঘটনা সংঘটিত হৈছে। খেলি থাকোঁতেই পানীত পৰি কণমানি শিশুৰ মৃত্যু ঘটিছে। এই মুহূৰ্তত এটা আহি পৰিছে বিগ ব্ৰেকিং নিউজ। পানীত পৰি এটি কণমানি শিশুৰ মৃত্যু ঘটিছে। ঢকুৱাখানা মহকুমাৰ ঘিলামৰা থানাৰ অন্তৰ্গত বাসুদেৱ বাটচৰামুখৰ কিলাকেলি গাঁৱত এটি শিশু পানীত পৰি সলিল সমাধি হোৱা খবৰে অঞ্চলটোত শোকৰ ছাঁ পৰিছে। জানিব পৰা মতে পিতৃ প্ৰেম বৰা আৰু মাতৃ পাপৰি বৰাৰ নিগ্ৰুমণি বৰাৰ নামৰ এবছৰীয়া কণমানি শিশুটিয়ে খেলিবলৈ কাষৰ ঘৰলৈ যাওঁতে পানীত পৰি মৃত্যু হয়। ইফালে ঢকুৱাখানা মহকুমাৰ চিকিৎসালয়লৈ শিশুটিক নিছিল যদিও শিশুটিৰ মৃত্যু হোৱাত ঘৰলৈ উভতাই পঠিয়ায়। ইয়াৰ পিছতে মৰণোত্তৰ পৰীক্ষাৰ বাবে লখিমপুৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰিছে শিশুটিৰ মৃতদেহ। ২ নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। মৰ্মদণ্ড, দিচাং দলঙৰ পৰা জঁপিয়ালে মহিলাই। ডিমৌৰ সমীপৰ দিচাং দলঙত অঘটন সংঘটিত হৈছে। দিচাং নদীত জাপ মাৰিছে এগৰাকী মহিলাই। বৰ্তমানেও মহিলাগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। নদীৰ দাঁতিত এযোৰ চেণ্ডেল উদ্ধাৰ কৰা হৈছে। ঘটনাস্থলীত উপস্থিত SDRF আৰু আৰক্ষীৰ দল সন্ধানহীন মহিলাগৰাকীক বিচাৰি উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। ৩ নম্বৰ খবৰটি হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ নিস্বাৰ্থ মৰম। বানত ডুব গৈ থকা ঘৰৰ মাজৰ পৰা আহি যাচিলে মণিপুৰী গামোচা। কাছাৰত অব্যাহত আছে ভয়াৱহ বান পৰিস্থিতি। ঘৰবাৰী সৰ্বস্ব বানত ডুব যোৱাৰ ফলত এতিয়া এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে সাধাৰণ জনতাই। বৰ্তমানেও পানীত ডুব গৈ আছে সমগ্ৰ শিলচৰ চহৰ। দেওবাৰে পুৱাই পুনৰ শিলচৰত উপস্থিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। প্ৰশাসনৰ লোকৰ সৈতে নাৱত উঠি চহৰৰ ইমূৰৰ পৰা সিমূৰলৈ বান পৰিস্থিতিৰ বুজ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ মাজতে দেখিবলৈ পোৱা গ'ল মুখ্যমন্ত্ৰীলৈ থকা মানুহৰ মৰম। বানত ককবকাই থকা এজন যুৱকে দেখুৱালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ থকা নিস্বাৰ্থ মৰমৰ প্ৰমাণ। বানত ডুব গৈ থকা ঘৰৰ মাজৰ পৰা সাঁতুৰি আহি যাচিলে মণিপুৰী গামোচা। দৰ্শকসকল, ৪ নম্বৰ খবৰটি হৈছে চৰকাৰ প্ৰশাসন কঠোৰ হোৱাৰ পিছতো ৰাজ্যত অবাধ গতিত চলি আছে ড্ৰাগছৰ প্ৰচলন। উদ্বেগজনক তথ্যক সদৰি কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। ড্ৰাগছৰ বিৰুদ্ধে চৰকাৰ প্ৰশাসনৰ অভিযান তীব্ৰতৰ হোৱাৰ পিছতো অবাধ গতিত চলি আছে ড্ৰাগছৰ প্ৰচলন। আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ বিৰোধী দিৱসৰ দিনাই মন্ত্ৰী পীযুষ হাজৰিকাই সদৰি কৰিলে কেতবোৰ উদ্বেগজনক তথ্য। মন্ত্ৰীগৰাকীয়ে কয়, ড্ৰাগছৰ বিৰুদ্ধে বিগত বৰ্ষত ৩,২৩২টা NDPS গোচৰ ৰুজু কৰা হৈছে। ৫,৪৮০ ড্ৰাগছ পেডলাৰ মাফিয়াক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। তাৰে ৫২জনে তথ্য প্ৰমাণ আৰু সময়ত চাৰ্জশ্বিট দিব নোৱাৰাৰ বাবে জামিন লাভ কৰিছে। ড্ৰাগছৰ ঘটনাৰ সৈতে সম্পৰ্ক থকা ৩৮৮খন বাহন জব্দ কৰিছে আৰক্ষীয়ে। 2,70,000 কফ চিৰাপ জব্দ কৰা হৈছে। 39 লাখতকৈও অধিক নিচাযুক্ত টেবলেট জব্দ কৰিছে আৰক্ষীয়ে। 2021 মাৰ্চৰ পৰা 2022 বৰ্ষৰ মাৰ্চলৈ 2,271টা গোচৰ ৰুজু কৰা হৈছিল। এই তথ্য সদৰি কৰে মন্ত্ৰীগৰাকীয়ে। শীঘ্ৰেই অসমলৈ আহিছে অত্যাধুনিক বাহন স্কেনাৰ। প্ৰথমে শ্ৰীৰামপুৰ গেটত স্থাপন হ'ব এই স্কেনাৰ মেচিন। 2টাকৈ ড্ৰাগছ নষ্ট কৰা যন্ত্ৰ আহি আছে অসমলৈ। এটা সোণাপুৰ চিভিল হস্পিটেল আৰু এটা উজনি অসমত স্থাপন কৰা হ'ব। ৰাজ্যত 44টা বেচৰকাৰী ৰিহেব চেণ্টাৰ আৰু 19টা চৰকাৰী সাহায্যপ্ৰাপ্ত ৰিহেব চেণ্টাৰ আছে। ড্ৰাগছৰ বিৰুদ্ধে শূন্য সহনশীলতাৰে কাম কৰাৰ আশ্বাস দিছে মন্ত্ৰী পীযুষ হাজৰিকাই। ৫ নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে জৰুৰীকালীনভাৱে অৱতৰণ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ হেলিকপ্টাৰ। বাৰাণসীত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ হেলিকপ্টাৰ জৰুৰী অৱতৰণ। বাৰাণসীৰ পৰা লক্ষ্ণৌ অভিমুখে ৰাওনা হৈছিল হেলিকপ্টাৰখন, কিন্তু উৰণৰ 4 মিনিটৰ পিছতে হেলিকপ্টাৰখন পুনৰ জৰুৰীভাৱে অৱতৰণ কৰে হেলিপেডত। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ হেলিকপ্টাৰ কাৰিকৰী বিজুতিৰ বাবে জৰুৰীকালীন অৱতৰণৰ হেলিকপ্টাৰখনৰ বাৰাণসীৰ পৰা লক্ষ্ণৌ অভিমুখে গৈ আছিল যোগী আদিত্যনাথ। ঘটনাক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে।
দুদিনীয়া কাৰ্যসূচীৰে শনিবাৰে বাৰাণসীত উপস্থিত হৈছিল মুখ্যমন্ত্ৰীগৰাকী। তাত তেওঁ পৰ্যালোচনা সভাত উপস্থিত আছিল, লগতে কেইবাটাও প্ৰকল্প পৰিদৰ্শন কৰিছিল। ইয়াৰ পাছত দেওবাৰে পুৱা 9 বজাত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ লক্ষ্ণৌলৈ ৰাওনা হয়। পুলিচ লাইনৰ হেলিপেডৰ পৰা উৰা মাৰিছিল মুখ্যমন্ত্ৰীগৰাকীৰ হেলিকপ্টাৰ, কিন্তু উৰণৰ প্ৰায় 4 মিনিটমান পিছতে হেলিকপ্টাৰখন পুনৰ হেলিপেডত অৱতৰণ কৰে। লগে লগে প্ৰশাসন অতি সষ্টম হৈ পৰে। ঘটনা সম্পৰ্কত জিলা দণ্ডাধীশ কৌশলৰাজ শৰ্মাই কয় যে উৰণৰ সময়ত পক্ষীয়ে হেলিকপ্টাৰত আঘাত কৰিছিল, যাৰ বাবে সুৰক্ষাজনিত কাৰণত হেলিকপ্টাৰখনে জৰুৰী অৱতৰণ কৰিবলগীয়া হয়। ইয়াৰ পাছতে মুখ্যমন্ত্ৰীগৰাকীয়ে চাৰ্কিট হাউচত জিৰণি লৈছে বুলি জানিব পৰা গৈছে। অৱশ্যে তেওঁ বাবতপুৰ বিমানবন্দৰৰ পৰা ৰাজ্যিক বিমানেৰে লক্ষ্ণৌলৈ ৰাওনা হয়। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰৰ খবৰটি হৈছে এতিয়া ভোটাৰ ID কাৰ্ড আধাৰৰ সৈতে সংযোগ কৰিব লাগিব, চৰকাৰে জাৰি কৰিলে অধিসূচনা। আইন মন্ত্ৰণালয়ে নিৰ্বাচন আয়োগৰ সৈতে আলোচনা কৰি যোৱা বছৰৰ শেষৰ ফালে প্ৰণয়ন কৰা নিৰ্বাচনী সংস্কাৰ কাৰ্যকৰী কৰিবলৈ ভোটাৰ পঞ্জীয়ন বিধি 1960 আৰু নিৰ্বাচনী বিধি 1961 সংশোধন কৰিছে। ইয়াৰ অধীনত আধাৰৰ সৈতে ভোটাৰ ID সংযোগ কৰাটো অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াৰ অধীনত ভোটাৰ ID লিংক কৰাৰ পিছত মাত্ৰ এখন ভোটাৰ ID কাৰ্ড থাকিব। আনহাতে যদি কোনোবাই আন এখন ভোটাৰ ID কাৰ্ড বনাইছে তেন্তে সেইটো চিনাক্ত কৰি তাৰ পৰা সেই ভুৱা কাৰ্ডখন আঁতৰাই পেলোৱা হ'ব। আধাৰ কাৰ্ডৰ সৈতে ভোটাৰ ID কাৰ্ড সংযোগ কৰাৰ বাবে জাৰি কৰিছে চৰকাৰে। আইন মন্ত্ৰী কিৰেণ ৰিজিজুৱে টুইট কৰি তথ্য দিছে যে আইন মন্ত্ৰীগৰাকীয়ে এটা চাৰ্ট শ্বেয়াৰ কৰি জনায় যে নিৰ্বাচনী তালিকাৰ তথ্য আধাৰ পৰিৱেশ তন্ত্ৰৰ সৈতে সংযোগ হোৱাৰ পিছত একেজন ব্যক্তিৰ দ্বাৰা বিভিন্ন স্থানত একাধিক ভোটাৰ পৰিচয় পত্ৰ সৃষ্টি কৰাটো নিষিদ্ধ কৰা হ'ব। নিৰ্বাচনী প্ৰক্ৰিয়াত এয়া এক বৃহৎ সংস্কাৰৰ পদক্ষেপ হ'ব। 7 নম্বৰ খবৰটি হৈছে পানীত নামি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিলচৰত বান পৰিস্থিতিৰ বুজ ল'লে, নাৱেৰে চালে কাছাৰৰ বান। হেলিকপ্টাৰেৰে বান সমস্যা পৰ্যবেক্ষণ কৰাৰ পিছতে আজি পানীত নামি শিলচৰ চহৰত দ্বিতীয়বাৰৰ বাবে বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিগত প্ৰায় 10 দিন ধৰি বানৰ তলত থকা শিলচৰ চহৰত একাঁতৰ পানীত নামি বান পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে। শিলচৰ চহৰৰ বানত বুৰ গৈ থকা এলেকাসমূহত পানী ফালি খোজকাঢ়ি পৰিদৰ্শন কৰাৰ লগতে স্থানীয় বিভিন্নজনৰ সৈতে মত বিনিময় কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয়, শিলচৰ নগৰখনৰ বেছিভাগ অঞ্চল বানত ডুব গৈছে আৰু জনসাধাৰণৰ বহু কষ্টৰ মাজত থকাৰ কথা অনুভৱ কৰিছোঁ। আমাৰ চৰকাৰ জনতাৰ কাষত সদায় আছে আৰু বানৰ ফলত দেখা দিয়া জনতাৰ দুখ কষ্ট লাঘৱ কৰাৰ বাবে অহৰহ প্ৰশাসনে প্ৰচেষ্টা চলাই আছে। ইয়াৰ পিছতে নাৱেৰে 1 ঘণ্টাৰো অধিক সময় ৰবৰ ৰঙিৰখাৰীত ৰাষ্ট্ৰীয় ঘাইপথ হৈ তাৰাপুৰ ভ্ৰমণ কৰে মুখ্যমন্ত্ৰীয়ে। ইয়াৰ পিছতে শিলচৰ উপায়ুক্তৰ কাৰ্যালয়ত উপায়ুক্তৰ লগতে বিভিন্ন বিভাগৰ বিষয়াৰ সৈতে এক আলোচনাত মিলিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰৰ খবৰটি হৈছে হিমন্ত বিশ্ব শৰ্মা দেউলীয়া ৰাজ্যৰ দেউলীয়া মুখ্যমন্ত্ৰী। বোকাখাতত কেন্দ্ৰীয় চৰকাৰ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কটাক্ষ বিধায়ক অখিল গগৈৰ। অসমক সাহায্য দিয়াৰ পৰিৱৰ্তে চৰকাৰে 2 নম্বৰী ৰাজনীতিবিদ বিক্ৰী হোৱা ঘোঁৰা কেইজনমানক অসমলৈ পঠিয়াইছে বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে। বিজেপিৰ চৰকাৰখনে অসমক সম্পূৰ্ণৰূপে মাহিয়াৰ চকুৰে চাইছে। চৰকাৰে অসমক সাহায্য দিয়াৰ পৰিৱৰ্তে 2 নম্বৰী ৰাজনীতিবিদ মগজু নোহোৱা বিক্ৰী হোৱা ঘোঁৰা কেইজনমানক অসমলৈ পঠিয়াইছে। 2 নম্বৰী ৰাজনীতিবিদ কেইজন আহিলে অসমত যেতিয়া পৰ্যটক বুলি ক'ব, তেওঁলোকৰ পৰা ৰাজহ অহা বুলি তেতিয়াই বুজি পাব লাগে অসমৰ অৰ্থনৈতিক অৱস্থা কিমান বেয়া। বোকাখাতত উপস্থিত হৈ কেন্দ্ৰীয় চৰকাৰ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক খোৰধাৰ সমালোচনা বিধায়ক অখিল গগৈৰ। বিধায়কগৰাকীয়ে লগতে কয় যে বিজেপিৰ চৰকাৰৰ সময়ত অসমৰ অৰ্থনীতি চুৰমাৰ কৰিলে, বিজেপিয়ে নৈতিকতাক বিসৰ্জন দিলে। অসমৰ মানুহে ৰেডিচন ব্লুৰ পৰা 2 নম্বৰী বিধায়কবোৰক খেদিব লাগে, এইবুলি অখিল গগৈয়ে মন্তব্য প্ৰকাশ কৰিছে, অৰ্থাৎ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। লগতে কেন্দ্ৰীয় চৰকাৰক সমালোচনা কৰা দেখা গৈছে। 9 নম্বৰ শেহতীয়া খবৰটি হৈছে জ্বলাই দিলে ভাগৱত গীতা। অম্বুবাচীৰ সময়তে এই অঘটন সংঘটিত হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। জ্বলাই দিলে ভাগৱত গীতা। অম্বুবাচীৰ সময়তে এই অঘটন। অম্বুবাচীৰ এই সময়ছোৱাতে এক নামঘৰৰ ভিতৰত সযতনে ৰখা ভাগৱত গীতা কোনোৱে জ্বলাই দিয়ে।
নগাঁও জিলাৰ চামগুৰি আৰক্ষী থানাৰ নিকটৱৰ্তী ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ ভেলৌগুৰি নামঘৰত এই অঘটন সংঘটিত হৈছে। অম্বুবাচীৰ দিনকেইটিত নামঘৰ বন্ধ থকাৰ সময়তে কোনো দুৰ্বৃত্তই জ্বলাই দিলে সিংহাসনত যতনাই ৰখা ভগৱতসহ অন্যান্য পুঁজিপাঠি। আজি পুৱা নামঘৰীয়াই নামঘৰ পৰিষ্কাৰ কৰিবলৈ আহি দেখা পায় ছাইৰ দম। নামঘৰীয়াৰ লগে লগে গঞা ৰাইজক খবৰ দিয়ে। ঘটনা সম্পৰ্কে খবৰ লাভৰ পাছতে ভিৰ কৰে গাঁৱৰ সকলো লোকে, লগতে চামগুৰি আৰক্ষীকো খবৰ দিয়ে। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত। ভাগৱত গীতাৰ লগতে নামঘৰৰ অন্যান্য সামগ্ৰীও জ্বলাই থৈ যায় দুৰ্বৃত্তই। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ। ধন্যবাদ।